সকলোকে নমস্কার মই আজি রাজ্য সরকারৰ কৃষ্ণকান্ত হন্দিগৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয় বা কৃষ্ণকান্ত হন্দিগৈ ষ্টেট অপেন ইউনিভাৰ্চিটি ইয়াৰ কামকাজ পাঠদান নামভৰ্তি পৰ্যালোচনা কৰিবৰ কাৰণে আহিছিলোঁ আমাৰ ৰাজ্যখনত এইবাৰ হায়াৰ ছেকেণ্ডেৰী পাছ কৰা ছাত্ৰ ছাত্ৰীৰ সংখ্যা 2,40,000 ইতিমধ্যে আমাৰ যিসমূহ মহাবিদ্যালয় আছে বিশেষকৈ ব্ৰহ্মপুত্ৰ উপত্যকাত ইয়াত সামৰ্থ পৰ্টেলৰ জৰিয়তে নামভৰ্তি সম্পূৰ্ণ হৈছে 1,50,000 ছাত্ৰ ছাত্ৰী নামভৰ্তি কৰিছে যোৱা বছৰটোত অসম বৰাক ভেলীত 37,500 ছাত্ৰ ছাত্ৰীৰ নামভৰ্তি কৰিছিল আৰু এই বছৰো আমি অনুমান কৰিছোঁ সমসংখ্যক ছাত্ৰ ছাত্ৰী তাতে নামভৰ্তি কৰিব ইয়াৰ উপৰিও আমাৰ প্ৰফেচনেল ইনষ্টিটিউটসমূহ আছে য'ত কেইবা হাজাৰ ছাত্ৰ ছাত্ৰী নামভৰ্তি কৰে আৰু একাংশ ছাত্ৰ ছাত্ৰী বাহিৰলৈ যায় ৰাজ্যখনৰ বহু ছাত্ৰ ছাত্ৰী যিসকল নিয়মীয়া পাঠ্যক্ৰমৰ বাবে মহাবিদ্যালয়ত নামভৰ্তিৰ সুযোগ সুবিধা নাপায় তেওঁলোকৰ কাৰণে এটা সুন্দৰ ব্যৱস্থা হ'ল এই মুক্ত বিশ্ববিদ্যালয়ৰ কোৰ্ছসমূহ মই সকলোৰে জ্ঞাতাৰ্থে এইটো স্পষ্ট কৰি দিব বিচাৰোঁ যে অপেন ইউনিভাৰ্চিটি বা মুক্ত বিশ্ববিদ্যালয়ে ইউনিভাৰ্চিটি গ্ৰাণ্ড কমিশ্যনৰ অনুমোদন সাপেক্ষে ইউ জি চিৰ অনুমোদন সাপেক্ষে যিসমূহ প্ৰগ্ৰেমত ডিগ্ৰী প্ৰদান কৰে এই ডিগ্ৰীসমূহ আমাৰ অফলাইন বিশ্ববিদ্যালয় বা মহাবিদ্যালয়ৰ পৰা লাভ কৰা ডিগ্ৰীৰ সমকক্ষ তাত বিন্দু মাত্ৰ কোনো তাৰতম্য নাথাকে এজন ব্যক্তিয়ে অনলাইন যোগে বি এ পাছ কৰি অনলাইন যোগে এম এ পাছ কৰি তাৰ পাছত তেওঁ নেট স্লেট পাছ কৰি এছিষ্টেণ্ট প্ৰফেচাৰ হ'ব পাৰে তাত সম্পূৰ্ণ মান্যতা আছে আমাৰ কোনো ধৰণৰ নিযুক্তি প্ৰক্ৰিয়াত মুক্ত বিশ্ববিদ্যালয়ৰ অধীনৰ পাঠ্যক্ৰম হ'লে তাক বেলেগ ধৰণে চোৱা নহয় তাৰ কাৰণে চৰকাৰৰ জাননী জাৰি কৰা আছে যে মুক্ত বিশ্ববিদ্যালয়ে হওক বা আমাৰ ৰেগুলাৰ ইউনিভাৰ্চিটিয়েই হওক ডিগ্ৰীৰ ইউ জি চিয়ে যদি তাৰ মান্যতা দিছে তেনেহ'লে তাৰ ডিগ্ৰীৰ পেৰিটিটো সম্পূৰ্ণৰূপে আছে আমাৰ কৃষ্ণকান্ত সন্দিগৈ অপেন যি ইউনিভাৰ্চিটি আছে ষ্টেট অপেন ইউনিভাৰ্চিটি আমাৰ ইয়াত আণ্ডাৰ গ্ৰেজুৱেট কোৰ্ছ আছে 11টা পষ্ট গ্ৰেজুৱেট কোৰ্ছ আছে 13টা ডিপ্ল'মা কোৰ্ছ আছে 13টা চাৰ্টিফিকেট কোৰ্ছ আছে 8টা আৰু নিয়মীয়া আমাৰ পি এইচ ডি কোৰ্ছসমূহ আছে আৰু এই কোৰ্ছসমূহত বৰ্তমান 1,00,000ৰ অধিক ছাত্ৰ ছাত্ৰী অধ্যয়ন কৰি আছে এই বছৰটো যিটো আমাৰ ফ্ৰেছ এডমিশ্যন হোৱা ছাত্ৰ ছাত্ৰীৰ সংখ্যা এতিয়ালৈকে 14,000 অতিক্ৰম কৰিছে অৰ্থাৎ আমাৰ নামভৰ্তিৰ প্ৰক্ৰিয়াটো চলি আছে আৰু ছাত্ৰ ছাত্ৰী নামভৰ্তি হ'ব মই যিসকল ছাত্ৰ ছাত্ৰীয়ে কিবা কাৰণত তেওঁলোকে কোনো নিয়মীয়া মহাবিদ্যালয়ত যদি নামভৰ্তি কৰিব পৰা নাই তেওঁলোকক মই এই কৃষ্ণকান্ত হন্দিগৈ ষ্টেট অপেন ইউনিভাৰ্চিটিত নামভৰ্তি কৰিবৰ কাৰণে অনুৰোধ জনাইছোঁ ইয়াৰ অন্যতম প্ৰধান এটা কাৰণ হ'ল যে যিটো আমি কওঁ গ্ৰছ এনৰোলমেণ্ট ৰেচিঅ' অৰ্থাৎ বয়স অনুপাতে নিৰ্দিষ্ট উচ্চ শিক্ষাৰ অনুষ্ঠানত কিমান সংখ্যক বা কিমান পাৰ্চেণ্ট ছাত্ৰ ছাত্ৰী পঢ়ি আছে এই জি আৰ ইন হায়াৰ এডুকেশ্যন এন ই পিয়ে ইয়াৰ লক্ষ্য স্থিৰ কৰি দিছে যে এইটো 50% 50% ছাত্ৰ ছাত্ৰী আমাৰ গ্ৰছ এনৰোলমেণ্ট ৰেচিঅ' হ'ব লাগে কিন্তু অসমত ইয়াৰ সংখ্যা অতি কম আমাৰ নেশ্যনেল এভাৰেজতকৈও কম আমি এইটো 17%ত আছোঁ গতিকে গ্ৰছ এনৰোলমেণ্ট ৰেচিঅ' যদি বঢ়াব লাগে তেনেহ'লে আমাৰ নিয়মীয়া মহাবিদ্যালয় বিশ্ববিদ্যালয়ত নামভৰ্তিৰ ওপৰঞ্চি আমি এই মুক্ত বিশ্ববিদ্যালয়ত নামভৰ্তিৰ জৰিয়তে আমি ৰাজ্যখনত জি আৰ বা গ্ৰছ এনৰোলমেণ্ট ৰেচিঅ'টো আমি বৃদ্ধি কৰিব পাৰোঁ আন এটা ঘটনা আছে আমাৰ ড্ৰপ আউট ৰেট
অর্থাৎ হায়ার সেকেন্ডারি পড়ার পাছত পাস করার পাছত একাংশ ছাত্র ছাত্রী উচ্চ শিক্ষাত নাম ভর্তি নকৰি এই ড্রপ আউট রেট আমি কমাবর কারণে চেষ্টা করছো আর তার কারণে আমি যিমান পাৰো ছাত্র ছাত্রী বিভিন্ন মহাবিদ্যালয়ত আসনের সংখ্যা মানে আমি বঢ়াই দিছো বঢ়াই দি হলেও ছাত্র ছাত্রী সকলক একমোডেট করার আমি ব্যবস্থা করছো আর আমি যিসকলে তেনেকুৱা নিয়মীয়া কোর্সত এডমিশন লব পৰা নাই তেওঁলোকক আমি মুক্ত বিশ্ববিদ্যালয়ৰ জৰিয়তে পঢ়া শুনাটো তেওঁলোকক নাম ভৰ্তি কৰি তেওঁলোকৰ লার্নিংটো বা শিক্ষা গ্ৰহণটো কণ্টিনিউ কৰি ৰাখিবৰ কাৰণে মই অনুৰোধ জনাইছোঁ পুনৰ মই অসমৰ শিক্ষা মন্ত্ৰী হিচাপে মই সকলো ছাত্ৰ ছাত্ৰীৰ অভিভাৱকক মই জনাব বিচাৰোঁ যে কৃষ্ণকান্ত সন্দিকৈ ষ্টেট অপেন ইউনিভাৰ্চিটিৰ জৰিয়তে যি চাৰ্টিফিকেট ডিপ্লোমা আর ডিগ্রি প্রদান করা হয় সি অসমৰ বাকি বিশ্ববিদ্যালয় গুৱাহাটী বিশ্ববিদ্যালয় ডিব্ৰুগড় বিশ্ববিদ্যালয় বডোলেন্ড ইউনিভার্সিটি বা নতুনক প্রতিষ্ঠা করা বিশ্ববিদ্যালয় সমূহর ডিগ্রি বা ডিপ্লোমার সমকক্ষ যিকোনো নিযুক্তি প্রক্রিয়া হোক বা আন সা সুবিধার ক্ষেত্র আমি এই অপেন ইউনিভার্সিটির পাস করা যিসকল ছাত্র ছাত্রী আছে যিসকল ডিগ্রিধারী তেওঁলোকক আমি সমান মান্যতা প্রদান করো এনেকুৱা কোনো কথা নাই যে অপেন ইউনিভার্সিটির সার্টিফিকেটখন সকলো জায়গাত স্বীকৃতি নাপায় বলে কোনো ধরনের কথা নাই সেটা রাষ্ট্রজুড়ি ভারত সরকারের নীতি আর বর্তমান গোটেই পৃথিবীব্যাপী এই অপেন এন্ড ডিস্টেন্স লার্নিং ই গোটেই একটা পৃথিবীব্যাপী একটা আন্দোলনের রূপ লৈছে জি আর প্রবলেম কেবল ভারতবর্ষত নয় গোটেই পৃথিবীত আছে আর পৃথিবীর যাক ডাঙর ডাঙর নামজ্বলা বিশ্ববিদ্যালয় আছে সেই নামজ্বলা বিশ্ববিদ্যালয়বিলাকতো অপেন এন্ড ডিস্টেন্স লার্নিং ব্যবস্থা আছে আর তার সুবিধা সকলে লৈ আছে আনকি ভারত থাকিও কোনোবা মানুষে ইংল্যান্ডর ইউরোপর বিশ্ববিদ্যালয়েরপরাও ডিগ্রি লাভ করেছে গতিকে অপেন এন্ড অপেন ইউনিভার্সিটির সুযোগ সুবিধাটো নির্ভয়ে নিঃসংকোচে সকলো ছাত্র ছাত্রীক লোবর কারণে মই আহ্বান জানাইছো ধন্যবাদ।